সকলোকে স্বাগতম জনাইছো বেষ্টৰ নতুন এটা ভিডিঅলৈ আমি আজি প্ৰত্যয়ৰ আন এটা ভাগ স্ত্ৰী প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিম স্ত্ৰী প্ৰত্যয় বুলি কওঁতে আমি মনত ৰাখিব লাগিব যে পুংলিংগ শব্দ এটা স্ত্ৰীলিংগ কৰিবলৈ যি প্ৰত্যয় ব্যৱহাৰ কৰা হয় তাকে স্ত্ৰী প্ৰত্যয় বুলি কোৱা হয় এতিয়া পুংলিংগ শব্দ এটা ইয়াতে আমি দিছো সংজ্ঞাটো এটো হৈছে যি প্ৰত্যয় যোগ কৰি পুংলিংগ বাচক শব্দ এটা স্ত্ৰীলিংগ কৰা হয় তেনে প্ৰত্যয়কে কি বুলি কোৱা হয় স্ত্ৰী প্ৰত্যয় বোলে এতিয়া স্ত্ৰী প্ৰত্যয়ক আমি যদি ভাগ কৰো তেনেহলে আমি দেখিম তাৰ এটা হৈছে দীৰ্ঘ ই অনি ৰি এই তিনিটা দীৰ্ঘ ই অনি আৰু ৰি দীৰ্ঘ ইতে কোন কোন ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় দীৰ্ঘ ই ব্যৱহাৰ কৰা হয় ব্যঞ্জনান্ত শব্দৰ পিছত আৰু গুণ জাতি বা সম্বন্ধ বুজোৱা আকাৰান্ত শব্দৰ পিছত এতিয়া দীৰ্ঘ ই কত কত ব্যৱহাৰ হয় ব্যঞ্জনান্ত শব্দৰ পিছত আৰু লগতে কৈছে যে গুণ জাতি বা সম্বন্ধ বুজোৱা আকাৰান্ত শব্দৰ পিছত দীৰ্ঘ ই ব্যৱহাৰ কৰা হয় এতিয়া গুণ জাতি বা সম্বন্ধ বুজোৱা মামা যোগ দীৰ্ঘ ই হ'ব মামি ই এটা সম্বন্ধ বুজোৱা শব্দ গতিকে হল দীৰ্ঘ ই যোগ হল আৰু হল গৈ মামি তাৰ পিছতে ফেসা যোগ দীৰ্ঘ ই কি হ'ব ফেসি ফেসা যোগ দীৰ্ঘ ই ফেসি তাৰ পিছতে বেঙা যোগ দীৰ্ঘ ই কি হ'ব বাৰু বেঙি বেঙি নীলা যোগ দীৰ্ঘ ই হ'ব নীলাজি নীলাজ যোগ দীৰ্ঘ ই নীলাজি দেৱ যোগ দীৰ্ঘ ই দেৱী এটা এই দেৱ শব্দটোক চোৱাচোন দেৱ শব্দটোত ওয়াব্য ব্যৱহাৰ হৈছে ওয়াব্য মানে হৈছে ব্যঞ্জনান্ত শব্দ মানে যি শব্দৰ শেষৰ বৰ্ণটো ব্যঞ্জন বৰ্ণ হয় আমি আগতেও পাইছিলো সেই শব্দকে ব্যঞ্জনান্ত শব্দ বুলি কোৱা হয় এতিয়া ওয়াব্য ইয়াত ব্যৱহাৰ হৈছে গতিকে ই এটা ব্যঞ্জনান্ত শব্দ আৰু ইয়াতে দীৰ্ঘ ই যোগ হৈছে লগতে হৈছে গৈ দেৱী তেনে ধৰণে অজলা কি হ'ব আজলি অজলা হ'ব দীৰ্ঘ ই আজলি এতিয়া দীৰ্ঘ ই আমি কত কত ব্যৱহাৰ হৈ পালো যে সম্বন্ধ বুজোৱা শব্দ লগতে কি হৈছে সম্বন্ধ বুজোৱা তাৰ পিছতে কোনো জাতি বুজোৱা বা কোনো গুণ বুজোৱা শব্দৰ পিছত দীৰ্ঘ ই ব্যৱহাৰ হ'ব আৰু লগতে কৈছে যে ব্যঞ্জনান্ত শব্দৰ পিছতো দীৰ্ঘ ই যোগ হ'ব এতিয়া আমি এইখিনি পাইছো দীৰ্ঘ ই প্ৰত্যয়ৰ বিষয়ে এতিয়া আমি চাও স্ত্ৰী প্ৰত্যয়ৰ আৰু এটা ভাগ অনি অনি এতিয়া অনিকাকো তিনিটা ভাগত ভাগ কৰা হৈছে যিকেইটা হৈছে নি ইনি আৰু উনি অনি যেটো প্ৰত্যয় আছে এই স্ত্ৰী প্ৰত্যয়টো তিনিটা ভাগত ই ভাগ হৈছে যিকেইটা হল নি ইনি আৰু উনি এতিয়া আৰু এটা কথা মন কৰিবলগীয়া যে জাত কুল সম্প্ৰদায় বুজোৱা পুংলিংগ শব্দত কিন্তু এই প্ৰত্যয় যোগ কৰা হয় জাত কুল বা সম্প্ৰদায় বুজোৱা শব্দত আৰু এই অনি প্ৰত্যয় যোগ হয় বা অনি প্ৰত্যয়ৰ এই ভাগসমূহ যোগ হৈ পেলাই সেই শব্দ স্ত্ৰীলিংগ কৰে এতিয়া কমাৰ যোগ অনি কি হ'ব বাৰু কমাৰ যোগ অনি কমাৰণী কমাৰ যোগ অনি হ'ল কমাৰণী ইয়াত কমাৰৰ এটা জাত কুল বা সম্প্ৰদায় যেহেতুকে বুজাইছে গতিকে কমাৰণী কলিতা কি হ'ব কলিতানী কলিতা কলিতানী তাৰ পিছতে আছে এতিয়া এটা কথা কিন্তু ইয়াত মন কৰিবলগীয়া যে আমি প্ৰথমতে কৈছিলো অনি প্ৰত্যয়ৰ যিকেইটা ভাগ তাৰে সেই প্ৰত্যয়ৰ এই ভাগকেইটা ইয়াত যোগ হৈছে প্ৰথমতে অনি নিজে ব্যৱহাৰ হৈছে কমাৰ যোগ অনি কমাৰণী তাৰ পিছতে নি ব্যৱহাৰ হ'ল কলিতা যোগ নি কলিতানী তাৰ পিছতে ইনি ব্যৱহাৰ হৈছে চাবা দে নাগ যোগ ইনি হ'ব কি নাগিনী নাগ যোগ ইনি হল নাগিনী আৰু লাষ্টত উনি ব্যৱহাৰ হৈছে সুৰ যোগ উনি হ'ব সুৰুনি সুৰ যোগ উনি কি হ'ব সুৰুনি সুৰ যোগ উনি সুৰুনি ইয়াৰ পিছতে আমি এইকেইটা পোৱাৰ পিছত আমি একেবাৰে শেষত পালো ৰি ৰিকো আকৌ ঠিক তেনে ধৰণৰে ভাগ কৰা হ'ল অৰি এৰি আৰু উৰি যি ধৰণৰে অনিক ভাগ কৰা হৈছিল ঠিক একে ধৰণৰে ৰিৰো তিনিটা ৰূপ আমি পালো অৰি এৰি আৰু উৰি
এতিয়া কলা যোগ অৰি কি হ'ব কালৰি তাৰ পিছতে ডেকা যোগ এৰি ডেকেৰি আৰু শেষত বেঙা যোগ এৰি কি হ'ব বেঙা যোগ এৰি বেঙুৰি বেঙুৰি এইকেইটা হৈছে ৰিৰ ব্যৱহাৰ এতিয়া আমি যদি চাও আমি এতিয়া সাধাৰণতে যদি প্ৰথমতে যদি আমি চাও যে স্ত্ৰী প্ৰত্যয়ৰ ভাগ কেইটা কি তেতিয়া আমি দেখিবলৈ পাম যে স্ত্ৰী প্ৰত্যয়ৰ ভাগ হৈছে তিনিটা আমি পালো কিন্তু এই তিনিটা ভাগৰে কেইটামান আকৌ বেলেগ বেলেগ ধৰণৰ ভাগো আছে যেনেকৈ এতিয়া প্ৰথমতে আমি পালো দীৰ্ঘ ই তাৰ পিছতে পালো অনি অনিক আকৌ তিনিটা ভাগত ভাগ কৰিলে নি ইনি আৰু উনি আৰু তাৰ পিছতে পালো অৰি এৰি আৰু উৰি ৰিৰ ভাগ গতিকে এনে ধৰণৰে আমি আমাৰ স্ত্ৰী প্ৰত্যয়ক ভাগ কৰিব পাৰো আৰু স্ত্ৰী প্ৰত্যয় কাক বোলে যে যি প্ৰত্যয় যোগ কৰি পুংলিংগ শব্দক স্ত্ৰীলিংগ কৰা হয় তেনে প্ৰত্যয়কে কি বুলি কোৱা হয় স্ত্ৰী প্ৰত্যয় বুলি কোৱা হয় খুব সহজ স্ত্ৰী প্ৰত্যয়টো আচলতে বাকি কেইটাতকে গতিকে এই স্ত্ৰী প্ৰত্যয়টো যদি ছাত্ৰ ছাত্ৰীসকলে এনে ধৰণৰে সহজভাৱে মনত ৰাখে তেনেহলে পৰীক্ষাত লিখিবলৈ কিন্তু খুব সহজ হৈ পৰিব গতিকে এয়া আছিল আজিৰ স্ত্ৰী প্ৰত্যয় ভিডিওটো যদি ভাল লাগিলে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি এনে ধৰণৰ ভিডিওছবোৰ পাই থাকিবলৈ নটিফিকেশন বেলটো প্ৰেছ কৰি দিব